Hello, আমি modern physics or next chapter which is atom start কৰিম okay see this chapter no তোমাৰ chemistry structure of atom chapter লগত বহুত হদ তক similar হয় okay so তুমি physics বা chemistry যিকোনো এটা chapter কৰিলে you are preparing for both the this one a subject okay okay আমি start কৰোঁ হা এইটো chapter তোমাৰ mainly তোমাৰ focus কৰে Bohr's modification ওপৰত okay ইয়াৰ আগতো Bohr के पहले भी मतलब बहुत साइंटिस्ट আহিছিলে राइट मतलब एटम को स्टडी करने के लिए तापिছত अल्टीमेटली लाइक बोहर एटू चैप्टर न तुम्हारे बोहर के बारे में सब कुछ दिया हुआ है ओके देखा फर्स्ट और এটা তোমাৰ এক্সপেৰিমেণ্ট হ'ল Rutherford's গোল্ড ফল এক্সপেৰিমেণ্ট ইয়াতে কি কৰিছিলে ন তোমাৰ হিলিয়াম পাৰ্টিকল তোমাৰ বম্বাৰ্ড কৰিছিলে ক'ত তোমাৰ গোল্ড ফইলত বম্বাৰ্ড কৰিছিলে ৰাইট তাৰপিছত হি কি নটিচ কৰিলে যে most of the like alpha particles like travels undeviated मतलब इधर से अगर आया ना तो undeviated এনেকে ওলাই গৈছে তাৰপিছত এনেকে undeviated ওলাই গৈছে मतलब কি मतलब most of the space in an atom is খালি ओके তাৰপিছত some তোমাৰ बहुत कम alpha particles তোমাৰ এনেকে थोड़ा सा एंगल डेविएट হৈ গৈছে मतलब কি मतलब if तुम्हारा हीलियम इज पॉजिटिव तभी मतलब कुछ तो है होगा उधर निगेटिव टाइप का है ना तो इलेक्ट्रॉन ऐसे इलेक्ट्रॉन मतलब कुछ ऐसे शेल में ऑर्बिटते থাকে तार पिছত लाइक बहुत लाइक वन इन लाइक मिलियन कब पारा 1 in a million तुम्हार हेनेके आहिसे लाइक यू डोंट हैव टू रिमेम्बर द एक्जेक्ट नंबर जस्ट मैं तुम्हाक बुझाई दी आसो व्हाट इज दिस एक्सपेरिमेंट अबाउट ओके तार पिছত এটা এনেকে তোমাৰ আলফা পাৰ্টিকল আহিয়ে না তোমাৰ वापस এনেকে सेम रास्ताते तुम्हार रिटर्न होल विच इज 180 डिग्री मतलब कि मतलब এটা एकदम कम स्पेसत बहुत कम स्पेस में এটা এনেকুৱা এটা पार्टिकल বহি আছে जिसका चार्ज इज सिमिलर ओके सिमिलर टू द तुम्हार अल्फा पार्टिकल एंड दैट पार्टिकल तुम्हार दैट स्पेस इज नोन एज द न्यूक्लियस ऑफ एन एटम नाउ तुम्हार रेडियस ऑफ एन एटমৰ হল তোমাৰ 10 to the power minus 10 मीटर और तुम्हारा रेडियस ऑफ न्यूक्लियस इज 10 to the power minus 15 ये कितना छोटा है लाइक तुम खुद इमेजिन कर लो न्यूक्लियस बहुत छोटा है तपिছত तुम्हार बोर्स मॉडिफिकेशन আহিলে लाइक बहुत तुम्हार हेनेकुआ मॉडल दिছিলে एटমৰ मॉडल फेल হৈ तुम्हार लास्ट तुम्हार बोर्स मॉडिफिकेशन আহিলে ओके लाइक बोर्स मॉडिफिकेशन क्यों আহিলে बिकॉज जो पहले वाले साइंटिस्ट थे ना इहते दैट वन स्टेबिलिटी ऑफ एक्सप्लेन কৰিব পাৰে নাই স্টেবিলিটি অফ দ্য এটম ওকে স্টেবিলিটি অফ দ্য এটম এক্সপ্লেন কৰিব পাৰে নাই সেইকাৰণে তোমাৰ बोर मॉडिफिकेशन আহিলে बोर अंकेले কি ক'লে তোমাৰ ইলেক্ট্ৰনছ ৰিভল্ভ অনলি ইন ষ্টেবল অৰ্বিট ওকে ইলেক্ট্ৰন মানে য'তে ত'তে ঘূৰি নাথাকে ৰাইট ইহঁতে অনলি এটা ষ্টেবল অৰ্বিট থাকে সেই ষ্টেবল অৰ্বিটতে ইহঁতে চক্কৰ লগাই থাকে এণ্ড দোজ ষ্টেবল অৰ্বিটছ হেভ তোমাৰ কি ফিক্সড এনাৰ্জি তোমাৰ ফিক্সড এটা এনাৰ্জি থাকে আৰু চেঞ্জ নহয় এনাৰ্জি ওকে তাৰপিছত ইলেক্ট্ৰন হেভ সেম এনাৰ্জি এজ অৰ্বিটছ ওকে অৰ্বিটছৰ যিমান এনাৰ্জি তোমাৰ দ্যাট ওৱান ইলেক্ট্ৰনৰ সেম এনাৰ্জি থাকে ইন দ্যাট পাৰ্টিকুলাৰ অৰ্বিট ओके और ইয়াতে কি লিখিছে ইফ ইলেক্ট্ৰন এমিটস অর এবজর্ব এনার্জি ওকে ইট মাস্ট মুভ টু ডিফারেন্ট এনার্জি লেভেল রাইট দেখা দুটা এনেকুৱা এটা চেল লৈ ললো অৰ্বিট ইলেক্ট্ৰন मान लो इसने एनार्जी एब्जॉर्ब কৰি কি কৰিব গম পোৱা ন हायर এটা অৰ্বিটত জাম্প কৰিব राइट मतलब इसका जितना एनार्जी होगा ये इमानखिनि যদি আমি এনাৰ্জি দি দিওঁ ইলেক্ট্ৰনক এইটো নেক্সট অৰ্বিটত তোমাৰ জাম্প কৰিব তাৰপিছত ইলেক্ট্ৰন তোমাৰ যদি এনাৰ্জি এমিট কৰে ৰাইট এমিট কৰিলে তোমাৰ ই নেক্সট তোমাৰ লোৱাৰ এনাৰ্জি লেভেলত আহি হেনা জাম্প কৰিব তাৰপিছত দেন এইটো দ্যাট ইজ নন এজ তোমাৰ তাৰপিছত স্পেক্ট্ৰাম এটা ৰিলিজ কৰে দ্যাট ইজ নন এজ তোমাৰ যদি এমিট কৰিলে তোমাৰ এমিশ্যন স্পেক্ট্ৰাম ৰিলিজ হয় তোমাৰ আৰু তোমাৰ এবজৰ্ব কৰিলে তোমাৰ এবজৰ্পশ্যন স্পেক্ট্ৰাম ৰিলিজ হয় নাও ষ্টেবল অৰ্বিটছে দোজ ষ্টেবল অৰ্বিটছৰ এটা এংগুলাৰ মোমেণ্টাম থাকে ওকে হুইচ ইজ ফিক্স এংগুলাৰ মোমেণ্টাম হুইচ ইজ গিভেন বাই এল ইকুৱেল টু NH by 2 pi ওকে এমভিয়াৰ ইজ দ্য এংগুলাৰ মোমেণ্টাম NH by 2 pi ইহঁতৰ এইটো মোমেণ্টাম লৈ ইহঁতে এনেকৈ চক্কৰ লগাই থাকে ওকে নাও তোমাৰ ৰেডিয়াছ অফ nth অৰ্বিট ওকে নাও চেক দেয়াৰ আৰ সাম ফৰ্মুলাছ এইকেইটা ফৰ্মুলাছ ইমান ইম্পৰ্টেণ্ট লাইক বহুত বেছি ইম্পৰ্টেণ্ট চ' ইউ কনচেনট্ৰেট কৰা তাৰপিছত শিকা এণ্ড দেন মেমৰাইজ these formulas okay radius of nth orbit is given by n square by z although no
তোমাৰ এইবিলাক ফৰ্মুলাছৰ পৰা নিউমেৰিকেলছ নুসুধিলেও তোমাৰ প্ৰপৰ্চনেলিটি সুধি দিয়ে অ'কে চ' ইফ ইউ ডু নট ন' দি ফৰ্মুলা ইউ কেনট ফাইণ্ড দি প্ৰপৰ্চনেলিটি টাৰ্মছ অ'কে check r is right r equal to n square by z into 0.529 okay angstrom and this is the 0.529 তোমাৰ first orbitor হেয়া হ'ব first orbitor this one radius so তোমাৰ r is directly proportional to n square by z what is n is the orbit number আৰু z কি হ'ব তোমাৰ atomic number and also one thing no this তোমাৰ Bohr's ka model no Bohr's model is applicable for only one electron system okay one electron system मतलब কি তোমাৰ হাইড্ৰোজেন তাৰপিছত হিলিয়াম প্লাছ অ'কে হাইড্ৰোজেন হিলিয়াম তাৰপিছত লিথিয়াম প্লাছ 2 ইয়াৰ গোটেইকেইটাতে তোমাৰ এটা এটা ইলেক্ট্ৰন আছে অ'কে ডান তাৰপিছত তোমাৰ velocity of nth orbit check v equal to z by n into 2.18 into 10 to the power 6 meter per second again what is this is the velocity in the first orbit okay তাৰপিছত তোমাৰ v equal to z by n now v is directly proportional to what now okay now তোমাৰ v is directly proportional to z by n v equal to z by n and what is z is the তোমাৰ atomic number আৰু n what n is the orbit number okay and ভালকৈ নোটিছ কৰিবা আৰু তোমাৰ n square by z ৰ লগত proportional আৰু v equal to z by n ৰ লগত তোমাৰ proportional হয় তাৰপিছত and then comes তোমাৰ total energy formula হল total energy equal to z square by n square into minus 13.6 ev okay and what is this minus তোমাৰ কি denote কৰে because তোমাৰ since the system is bounded है ना like stable হয় no আৰু bounded হয় সেইকাৰণে তোমাৰ negative sign থাকে मतलब this is the lowest energy which is minus 13.6 আৰু further তুমি further orbit লৈকে গুচি গ'লে ন ইহঁতৰ এনাৰ্জি বাঢ়ি যাব আৰু বাঢ়ি কিমানখিনিলৈকে যাব গম পোৱা ন তোমাৰ বাঢ়ি 0 লৈকে গুচি যাব है ना तुम्हारे नेगेटिव तो ऑफ कोर्स लोअर देन 0 तो दिस इज द एनर्जी एट तुम्हारे इन्फिनिटी 0 তাৰপিছত टोटल एनर्जी इक्वल टू z स्क्वायर बाय n स्क्वायर इनटू minus 13.6 ev okay now potential energy is 2 times of total energy और kinetic energy equal to negative of total energy okay याद रखिबा check तुम्हारे তাৰপিছত d Broglie's wave in an atom see तुम्हारे ইয়াতে হয় ন তোমাৰ allowed orbit what are the আমি যে orbit কৈ থাকো what are those orbits তোমাৰ characteristics কি হয় আমি those orbits consider কৰিম right আমি সেইবিলাক orbit consider কৰিম जिसका তোমাৰ circumference okay তোমাৰ circumference 2 pi r this is the circumference right circumference equal to তোমাৰ n times of lambda হ'ব and what is lambda is the wavelength of the wave okay এইটো this is the allowed orbit जहाँ पे इलेक्ट्रॉन घूम सकता है done তাৰপিছত check this is you must remember first one তোমাৰ one of Lyman series 2 Bohr 3 Paschen তাৰপিছত bracket then fund okay তোমাৰ first এইটো n equal to 1 তোমাৰ energy is minus 13.6 তাৰপিছত minus 3.4 তাৰপিছত minus 1.51 তাৰপিছত minus 0.54 these are the energy of those particular orbits okay তাৰপিছত এটা मान लो এটা इलेक्ट्रॉन ठीक है इलेक्ट्रॉन यारे पर यहाँ पे जम्प करना है उसको जम्प करना है तो हमें किमान एनर्जी দিব লাগিব यू नो तुम्हें 10.2 ev দিব লাগিব मतलब यहाँ का इन दोनों का डिफरेंस जो होगा उतना एनर्जी हमें দিব লাগিব and also remember तुम्हारे Lyman series lies in UV region তাৰপিছত ভিজিবলত পঢ়ে তাৰপিছত infrared okay and this is and this Bohr series or like Bohr series or you know this one spectral lines আমি দেখা পাও because they lies in তোমাৰ visible region okay done তাৰপিছত lambda of emitted photon what is this is the Rydberg's equation okay Rydberg's equation আমি Rydberg's equation কি হকানে ইউজ কৰো আমি lambda উলাব কাৰণে ইউজ কৰো 1 by lambda equal to r is z square 1 by n 1 square minus 1 by n 2 square this is the lower orbit and this is the higher orbit okay याद तुम्हार RH दिस इज द Rydberg's constant उसका वैल्यू होगा तुम्हार 10 to the power 7 meter inverse ओके यादे समथिंग 1 point something आसिले 1.0 तो नथिंग दिस इज अप्रॉक्सिमेटली 1 ए धरिब पारो तो 10 to the power 7 meter inverse होबो एंड देन व्हाट इज आयनाइजेशन एनर्जी गम पा नो मतलब एटा बाउंडेड सिस्टम और परा नो एटा इलेक्ट्रॉन हमको
उसको आयनाइज करना है आयनाइज কৰি আমি ক'ত পঠাই দিম লাইক নট টু দ্য নেক্সট হায়াৰ অৰ্বিট আমি একেবাৰে ইনফিনিটিত পঠাই দিম অ'কে যো তেতিয়া আমাৰ যোনটো এনাৰ্জি দিব লাগিব ন দ্যাট ইজ নন এজ দ্য আয়নাইজেশ্যন এনাৰ্জি অ'কে আয়নাইজেশ্যন এনাৰ্জি ফাৰ্ষ্ট অফ অলটো পজিটিভ হয় অ'কে তাৰপিছত জেড স্কুৱেৰ মতলব এটমিক নম্বৰ অফ দ্যাট স্পেচি তাৰপিছত एन स्क्वायर मतलब जोनटू तुम्हार ऑर्बिटर पर आमी इनफिनिटीत पठियालू राइट तो इसका वैल्यू तुम्हार +13.6 जेड स्क्वायर बाय एन स्क्वायर हो जाब ओके हाँ इनफिनिटीत तो तुम्हार जीरो ही होबो राइट इनफिनिटी में तो तुम्हारा एनार्जी जीरो होगा तारपिছত माइनस ऑफ -13.6 तो आही गल तुम्हार +13.6 सी आयनाइजेशन एनर्जी मतलब मैं ऑर्बिटर पर पूरा इनफिनिटी में भेज देना है मुझे ठीक है तारपिছত व्हाट इज एक्साइटेशन एनर्जी है ना व्हाट इज एक्साइटेशन एनर्जी इज आमी इनफिनिटी कथा नापातो एक्साइटेशन एनर्जी ओके आमी एन इक्वल टू एटा ऑर्बिटर पर आरो एटा ऑर्बिटले जदि पठाबो बिचारो दैट इज नोन एज द एक्साइटेशन एनर्जी मतलब मैं एन इक्वल टू 1 पर एन इक्वल टू 2 पठाबो बिचारो तो मुझे जितना एनर्जी देना पड़ेगा राइट मैं हेखिनी दैट एनर्जी विल बी नोन एज तुम्हारा एक्साइटेशन एनर्जी ठीक है तब एक्साइटेशन एनर्जी मतलब यहाँ का तुम्हारा एनर्जी फाइनल एनर्जी माइनस इनिशियल है ना तुम्हारा EN2 माइनस EN1 तो यारे तुम्हार फॉर्मूला आহি गल इक्वल टू 13.6 जेड स्क्वायर 1/n1 स्क्वायर माइनस 1/n2 स्क्वायर ओके याद राखिबा प्लीज তাৰপিছত ইয়াৰে তোমাৰ কেইটামান আছে ন আইসো সিৰিজ আইসোবাৰ আইসোটপ সেইকেইটা মই কেমিষ্ট্ৰিত ষ্ট্ৰাকচাৰ অফ এটমত ধুনীয়াকৈ পঢ়াই দিছোঁ লাইক ইয়াতে টাইম ৱেষ্ট কৰাৰ দৰকাৰ নাই তোমালোকে তাৰ পৰা পঢ়ি ল'বা ডান নাও কুৱেশ্যনছ কৰোঁ চেক দ্য এমিশ্যন স্পেক্ট্ৰাম ইজ প্ৰডিউচড মই কি কৈছিলোঁ এমিট যদি তোমাৰ এটা ইলেক্ট্ৰনে হায়াৰ অৰ্বিটৰ পৰা লোৱাৰ অৰ্বিটত আহোঁতে তোমাৰ হে না তোমাৰ স্পেক্ট্ৰাম এমিট কৰিব দ্যাট ইজ নন এজ দ্য এমিশ্যন স্পেক্ট্ৰাম तो कितना আহিব যেতিয়া তোমাৰ এই এনাৰ্জি লুজ কৰি है ना हायर से लूज करके नीचे आएगा है ना যেতিয়া লুজেছ এনাৰ্জি আৰু যেতিয়া তোমাৰ গেইন কৰিব গেইন কৰিলে তো তোমাৰ হেয়া হ'ব ন এবজৰ্পশ্যন স্পেক্ট্ৰাম এমিশ্যন স্পেক্ট্ৰাম তোমাৰ এনাৰ্জি লুজ কৰিলে আহিব ওকে দেন তাৰপিছত দ্য বাইণ্ডিং এনাৰ্জি অফ ইলেক্ট্ৰন ইজ দ্য বাইণ্ডিং এনাৰ্জি অফ ইলেক্ট্ৰন ইজ বাউণ্ডেড হৈ আছে না দিছ ইজ দ্য বাউণ্ডেড চিষ্টেম কি আছিলে -13.6 I mean the this one first orbital -13.6 मतलब always negative okay negative hobo tapisot in hydrogen atom the velocity of electron in nth orbit is proportional v to directly proportional to kiman asile koasun v equal to z/n okay z/n to inversely proportional to 1/n hobo tapisot check the lowest energy level is called what তোমাৰ লোৱেষ্ট এনাৰ্জি লেভেল ইয়াতে দিছ ইজ দ্য লোৱেষ্ট মই কৈছোঁ ন -13.6 তুমি যিমান দূৰত যাবা সিমানে তোমাৰ এনাৰ্জি বাঢ়িব অ'কে বাঢ়ি তোমাৰ জিৰ' হৈ যাব তো লোৱেষ্ট এনাৰ্জি কি হ'ব -13.6 ক'ত আছিলে n equal to 1 which is known as the ground state অ'কে তাৰপিছত দ্য ফাৰ্ষ্ট চেইন চিৰিজ লাইজ ইন ফিৰছে ইউ হেভ টু লাইক মেমৰাইজ দ্য চিৰিজ তোমাৰ ফাৰ্ষ্টত কি আছিলে লাইমেন তাৰপিছত বাৰ্মাৰ তাৰপিছত ফাৰ্ষ্ট চেইন অ'কে লাইমেনটো UV তাৰপিছত ভিজিবল তাৰপিছত ইনফ্ৰাৰেড অ'কে ইনফ্ৰাৰেড অ'কে দেন তাৰপিছত দ্য ৰিডবাৰ্গছ কনষ্টেণ্ট হেজ দ্য ভেলিউ চি মই কৈছিলোঁ ন কিমানত আছিল 10⁻7 ৰেঞ্জত আছিলে অ'কে ইয়াতে দেখো ইয়ে আল্টিমেটলি দিছ ইজ তোমাৰ ৱেট এপ্ৰক্সিমেটলি 1 হ'ব তাৰপিছত দ্য ৰেডিয়াছ অফ দ্য ফাৰ্ষ্ট Bohr অৰ্বিট ইন এন হাইড্ৰজেন এটম কি আছিলে তোমাৰ ৰেডিয়াছৰ ভেলিউ কি আছিলে r ইকুৱেল টু n² / z ইনটু 0.529 एंगस्ट्रॉम आसिले राइट इंटू 0.529 एंगस्ट्रॉम तो पहला ऑर्बिट का तो वही होगा ना क्योंकि तुम्हें हाइड्रोजन एटम सुधिसे हाइड्रोजन का तो 1 हम या 1 बहुवाई दिया और फर्स्ट ऑर्बिट का तो n² तो 1 तो 1 हम न तो अल्टिमेटली 0.529 हम देन तपिছত आयनाइजेशन एनर्जी फॉर हाइड्रोजन लाइक एटम्स इज प्रोपोर्शनल टू व्हाट आयनाइजेशन एनर्जी की आसिले कोसन आयनाइजेशन एनर्जी +13.6 z²/n² ओके z²/n² का of course directly proportional to z² দিব দিছে আৰু তোমাৰ this one orbit number লগতো তোমাৰ proportionality সুধি দিব okay then তোমাৰ কি হৈ যাব 1/n² okay now okay the ionization energy of hydrogen atom is কি হ'ব मतलब এইটো ফাৰ্ষ্ট অৰ্বিটৰ কথা কৈছে লাইক ফাৰ্ষ্ট অৰ্বিটৰ পৰা আমি उसको भगाना है ठीक है কি হ'ব +13.6 z²/n² ओके z हाइड्रोजনৰ কাৰণে z কিমান হ'ব 1 তাৰপিছত আমি ফাৰ্ষ্ট অৰ্বিটৰ কথা কৈছে 1 ओके 13.6 তাৰপিছত ओके डन विथ दिस पेज नाउ ओके
रेडियस ऑफ हाइड्रोजन लाइक एटम इज प्रोपोर्शनल टू व्हाट फिर से रेडियस का फॉर्मूला क्या था R इक्वल टू কি আছিলে n স্কুৱেৰ বাই জেড সি ইনভাৰ্চলি প্ৰপৰ্চনেল টু জেড কहाँ ইনভাৰ্চলি প্ৰপৰ্চনেল টু জেড তাৰপিছত দ্য ইলেক্ট্ৰন ৰিভল্ভছ ইন চাৰ্কুলাৰ অৰ্বিট ডিউ টু ৱাট সি ইলেক্ট্ৰন যেতিয়া তোমাৰ এনেকৈ চক্কৰ লগাই থাকে না কিয় क्योंकि बीच में क्या बैठा है दिस इज द न्यूक्लियस और इलेक्ट्रॉन इहतर मतलब इलेक्ट्रोस्टेटिक बॉन्डिंग है ओके ग्रेविटेशनल फोर्स नो তাৰপিছত इलेक्ट्रोस्टेटिक फोर्स येस ओके न्यूक्लियर फोर्स तो यहाँ पे ना है न्यूक्लियर फोर्स तुम्हारे न्यूक्लियसर ভিতৰত লাগিব ओके उनके बीच में न्यूक्लियसर ভিতৰত मतलब দুটা টাইপৰ প্ৰাণী থাকে वन इज न्यूट्रॉन प्लस वन इज प्रोटॉन इनके बीच में तुम्हार न्यूक्लियर फोर्स লাগে ओके তাৰপিছত एंगुलर मोमेंटम इज क्वांटाइज्ड इन यूनिट्स ऑफ एंगुलर मोमेंटम কি আছিলে L equal to NH/2 pi L equal to NH/2 pi H/2 pi তাৰপিছত the velocity of electron in ground state কি আছিলে velocity equal to Z/n into 2.18 into 10 to the power 6 meter per second है ना আৰু তোমাৰ গ্ৰাউণ্ড ষ্টেটত সুধিছে গ্ৰাউণ্ড ষ্টেট मतलब 1 n equal to 1 আৰু তোমাৰ বেসিক্যালি তো হাইড্ৰোজেনৰ কথাই সুধি থাকে তো যদি তোমাৰ একো লাইক মেনশন কৰা নাই হাইড্ৰোজেন বা হিলিয়াম বা লিথিয়াম তো তুমি হাইড্ৰোজেন মানি ল'বা ওকে কি আহিলে তোমাৰ 2.18 into 10 to power 6 okay done তাৰপিছত the Rydberg's equation is used to calculate কি আছিলে Rydberg's equation ইকুৱেশ্যনটো কি আছিলে 1 by lambda RH z square 1 by n1 square minus 1 by n2 square right ইয়াতে তোমাৰ wavelength calculate কৰি easy হয় তাৰপিছত the energy required to excite electron from n equal to 1 to n equal to 2 আছে ইয়াতে কিমান আছিলে -13.6 okay আৰু ইয়াতে কিমান আছিলে -3.4 ইয়াৰে তোমাৰ এনাৰ্জি গেপে হ'ব दोस्त मैंने लाइक मैं यारे पर जो अगर मुझे इधर से इधर भेजना है तो मुक किमानखिनि एनार्जी দিব লাগিব গম পোৱা ন এই দুটা ডিফাৰেন্স উলিয়াই লোৱা ইয়াতে হ'ব তোমাৰ 10.2 হ'ব ডিফাৰেন্স উইড বি 10.2 ডান তাৰপিছত ओके द पोटेंशियल एनर्जी ऑफ इलेक्ट्रॉन इज व्हाट द पोटेंशियल एनर्जी ऑफ इलेक्ट्रॉन इज ऑलवेज नेगेटिव रिपीट हो गया शायद ओके द बोर मॉडल फेल्स फॉर बोर मॉडल कार करने आছিলে কোৱাচোন 1 इलेक्ट्रॉन सिस्टम ओके हाइड्रोजन ओके 1 तुम्हें हीलियम प्लस 1 लिथियम प्लस 2 1 नो मल्टी इलेक्ट्रॉन सिस्टम नो नेवर केতিয়াও वर्क নকৰে डन सो इमान हलवा क्वेश्चंस आহি যায় सो डोंट वरी एंड स्टडी हार्ड कीप स्टडीिंग